খাদ্য প্ৰক্ৰিয়াকৰণৰ জৰিয়তে স্বাৱলম্বিতাৰ দিশটো বিচাৰি লৈছে গহপুৰ চাৰেঙীয়া এগৰাকী মহিলাই তেওঁ বিবিধ থলুৱা খাদ্য প্ৰস্তুত কৰি ইতিমধ্যে অসমৰ বিভিন্ন বজাৰ দখল কৰা সমান্তৰালকৈ চুবুৰীয়া ৰাজ্য অৰুণাচলতো তেওঁ বজাৰ দখ দখল কৰিবলৈ সক্ষম হৈছে বিবিধ তেওঁ প্ৰডাক্ট উলিয়াইছে মোৰ সতীৰ্থই দেখাব এনেদৰে তেওঁ থলুৱাভাৱে ঘৰতেই তেওঁ এইখিনি উৎপাদন কৰিছে আৰু এখন ভাল বজাৰ দখল কৰিবলৈ সক্ষম হৈছে এগৰাকী কৰ্ম উদ্যমী মহিলা কৰ্ম সংস্কৃতিৰ এক সুন্দৰ নিদৰ্শন তেওঁ দাঙি ধৰিবলৈ সক্ষম হৈছে আৰু এখন সুন্দৰ বজাৰ তেওঁ দখল কৰিছে আৰু ইয়াৰ দ্বাৰা তেওঁ নিজে চলাৰ উপৰিও পৰিয়ালটো সুন্দৰকৈ চলাই নিব পাৰিছে ই এক কৰ্ম সংস্কৃতিৰ এক সুন্দৰ নিদৰ্শন মহিলাগৰাকী আছে আমাৰ সৈতে তেওঁৰ লগত কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে আপোনাৰ নামটো ক'ব আৰু এনে কেনেদৰে ব্যৱসায় আপুনি আগবঢ়াই নিছে বা মনলৈ কেনেকৈ ভাৱ আহিল একদম সোণালী শইকীয়া মই প্ৰথমতে নিজে ঘৰত কৰি খাই ভাল পালোঁ তাৰপিছত ভাবিলোঁ লাহে লাহে বাহিৰলৈ যদি এইখিনি বস্তু উলিয়াই দিব পাৰোঁ মই যথেষ্ট স্বাৱলম্বী হ'ব পাৰিম বুলি ভাবিলোঁ কি কি আপোনাৰ ইয়াতে ফুড প্ৰডাক্টসমূহ ৰাখিছোঁ অঁ ফুড প্ৰডাক্টবিলাক হ'ল মই অসমীয়া জলপানৰ সৰু ভজা চাউল কোমল চাউল সান্দহ পিঠাগুড়ি সান্দহগুড়ি আৰু বগা পিঠা লাডু গোটেইখিনি আই টি এমেই কৰোঁ কৰোঁ অসমৰ কোন কোন জিলালৈ গৈছোঁ মই লখিমপুৰ পঠিয়াইছোঁ তাৰপিছত আৰু বিশ্বনাথ জিলা পঠিয়াইছোঁ তেজপুৰ পঠিয়াইছোঁ আৰু ওচৰৰ অৰুণাচল প্ৰদেশলৈ পঠিয়াইছোঁ অলপ চলপকৈ এতিয়া আগবঢ়াই নিছোঁ কেনেদৰে লাভাম্বিত হৈছে ব্যৱসায়ৰ লগত জড়িত হৈ মই ভালদৰে লাভাম্বিত হৈছোঁ বুলি নিজে ভাবিছোঁ কাৰণ মই দুটা ল'ৰা ছোৱালীৰ মোৰ ছোৱালীজনীয়ে ছাইন্সত মই পঢ়াই এতিয়া মোৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেলত পাছ কৰিলে এইখিনি মই সুবিধা দিব পাৰিছোঁ আৰু ল'ৰাকো মই প্ৰাইভেট স্কুলতে পঢ়াই আছোঁ কি ক'ব যিহেতু আজিকালি প্ৰায়সংখ্যক মহিলাই কিন্তু এনেদৰে কৰ্ম সংস্কৃতিৰ জৰিয়তে নিজেই নিজৰ ভৰিৰ ওপৰত থিয় দিবলৈ সক্ষম হৈছে গতিকে বাকীসকল মহিলাক আপুনি কি বাকীসকলক মই মানে ভালেই পাইছোঁ তেওঁলোকো মোৰ নিচিনাকৈ ওলাই আহক বুলি মইও ভাবোঁ কাৰণ মোৰ তেওঁলোক যদি ওলাই আহে মোৰো সাহস এটা বাঢ়ে মই কৰিছোঁ মোৰ নিচিনাকৈ তেওঁলোকেও কৰিব পাৰোঁ সেয়াই আশা কৰোঁ বছৰৰ বাৰ মাহে আপোনাৰ এই ব্যৱসায় চলাই থাকে হয় মই বছৰৰ বাৰ মাহে চলাই থাকোঁ কেনেদৰে কিমান মাহে ধৰি লওক কিমানমান টকা উপাৰ্জন কৰিবলৈ সক্ষম হয় আনুমানিক মাহে আনুমানিক মোৰ এক লাখমান হৈ যায় পুনৰ সতীৰ্থক মই দৃশ্যসমূহ দেখাব অনুৰোধ কৰিছোঁ তেওঁ অসমীয়া যিসমূহ থলুৱা খাদ্য এনেদৰে প্ৰস্তুত কৰিছে ভজা চাউল হওক বা বগা পিঠা তাৰ সম্বন্ধ নাৰিকলৰ লাড়ু আৰু বিবিধ তেওঁ মুড়ি আৰু মেচিন ইয়াক ক্ৰয় কৰি আনিছে আৰু এনেদৰে আচলতে এক সুন্দৰ কৰ্ম সংস্কৃতিৰ নিদৰ্শন দাঙি ধৰিছে ইনেই ঘৰতে থকা নাই আজৰি সময় যিকণ পাইছে এনেদৰে তেওঁ ব্যৱসায়ত ব্যৱসায়ৰ জৰিয়তে আগবাঢ়ি যাব বিচাৰিছে আৰু কৰ্ম সংস্কৃতিৰ এক উৎকৃষ্ট নিদৰ্শন এইগৰাকী মহিলা আচলতে তেওঁ আগবাঢ়ি গৈছে তেওঁকে দেখি আৰু অঞ্চলটোৰ কেইবাগৰাকীও মহিলাই উৎসাহ পাব এই মনোভাৱেৰে তেওঁ এই ব্যৱসায় আৰম্ভ কৰিছে আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ এই দৃশ্য যে এই দৃশ্য দেখি আৰু আনসকল মহিলাও যাতে উৎসাহিত হয় আৰু সেইবাবে আমি এই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ